প্রিয় বন্ধুসকল আজি এটা নতুন ব্লগ আকৌ আৰম্ভ কৰিছো বহুদিন হৈ গ'ল আচলতে মই বেহৰবাৰী আউটপোষ্ট এখন চিৰিয়েল কৰি আছো বেহৰবাৰী শ্বুটিঙলৈ বহুদিন যোৱা নাই আজি শ্বুটিং আৰম্ভ হ'ব মই এতিয়া ওলাইছোঁ ৰাতিপুৱা অকণমান কামবোৰ সামৰি কুটৰি থৈ এতিয়া শ্বুটিঙলৈ ওলাইছোঁ বহুত দেৰি হৈ গৈছে মই লোকেশ্যনৰ পৰা আকৌ আপোনালোকক দেখুৱাম কেনেকৈ শ্বুটিং কৰোঁ আমি পাচান্তি মই যাওঁ মই থকা যিটো মই এপাৰ্টমেণ্টত থাকোঁ সেইটো আমাৰ মই যিটো এপাৰ্টমেণ্টত থাকোঁ অসমীয়া মানুহ বঙালী মানুহ উৰিয়া মানুহ বিহাৰী মানুহ তামিল তেলেগু চব ধৰণৰ মানুহ মানে চব বাহিৰৰ পৰা অহাও পৰিয়াল আছে গতিকে ইয়াত ল'ৰা ছোৱালী খেল ধেমালি খুব হৈ থাকে আমাৰ ছ'চাইটিখনত খুব অনুষ্ঠানবোৰ পাতি থাকে মোৰ দায়িত্বতে গণেশ বাবাখন থাকে এতিয়া মই আহি বেহৰবাৰী আউটপোষ্টৰ শ্বুটিং স্পটত পালোহি আৰু এইফালে হিৰো এটা বহি আছে আৰু সেইফালে আনাদাৰ হিৰোজ বহি আছে আৰু সেইফালে সৰু হিৰো এটা আছে আৰু এইফালে শকত হিৰো এটা আছে আৰু আমাৰ হিৰোইন আছিল ঐ হিৰোইন যদি দেখুৱাবই লাগিব আমাৰ হিৰোইন বহি একদম গোটেই ছেটটো আমাৰ নতুন হৈ গ'ল ৰং কৰিছে বাহ লাইট চাইট লগাই দিছে দেখোন একদম এন্ট্রি মারি বলে আপনি কি বলি কইছে আমাকে একটু কই দিও মার খাবি বাহ এটা তো বেলে গই বল দেখো নোয়াল পেপার সাল পেপার লাগাই দিলে বাহ বেটা তুমি ও মাই কি নিকো ধুনিয়া হইছে দেখাই থাকিম রব আমার সাথে ইয়ালো আহি বিয়াত ভাল লাগে মনটো আৰু ইয়ালো আহিলে একদম ফুটি হৈ যায় কাৰণ ইয়াতে গোটেইকেইটাই বিৰাট ফুটি কৰি থাকে আৰু কিন্তু তথাপিও এটা পৰিয়ালৰ নিচিনা হৈ গৈছে দেখুৱাই থাকিম কেনেকৈ আমি শ্বুটিং কৰোঁ বন্ধুসকল এতিয়া আমাৰ লাঞ্চ ব্ৰেক আমাৰ ষ্টুডিঅ' তলতে এটা পাকঘৰ এটা আছে য'ত সকলোৱে বনায় আৰু ইয়াতে সকলোৱে একেলগে গৈ খায় আৰু এতিয়া আমাৰ ভাত খোৱা সময় হৈ গৈছে মই দেখুৱাওঁ একদম খুব চিম্পলকৈ আমি ভাতকেইটা খাওঁ দালি অকণমান ইয়াত তিতাকেৰেলা ভাজি ভাত কণী আঞ্জা আছিলে মই খালোঁ আৰু এতিয়া দালি দি খাই আছোঁ ঘৰত বনোৱাৰ নিচিনাই লাগে একদম চিম্পলকৈ বনায় আমি ইয়াত বহি আছোঁ এতিয়া শ্বট চলি আছে শ্বুটিং চলি আছে সাতটা চাৰে সাতটালৈকে শ্বুটিং হয় সেয়া ঘৰ পাওঁতে পাওঁতে অকণমান দেৰি হৈ যায় আৰু তাৰপাছত পোৱালিৰ লগত অকণ বহিব লাগিব আচলতে আমি শ্বুটিঙৰ মুহূৰ্তবিলাক কেপচাৰ কৰিব নোৱাৰোঁ কাৰণ সেইটো চেনেলৰ ৰাইট কিছুমান আছে সেইকাৰণে বেলেগ ভিডিঅ'ত আমি দেখুৱাব নোৱাৰোঁ মই সেইকাৰণে শ্বুটিঙৰ শ্বটছবিলাক মই দেখুৱাব পৰা নাই ইয়াতে কিন্তু কেনেকৈ কাম কৰোঁ কি কৰোঁ সেইখিনি মই দেখুৱাইছোঁ আপোনালোকক ছেটটো দেখুৱাইছোঁ কিন্তু উপায় নাই যিহেতু এটা ৰুল ইয়াত বনোৱা আছে গতিকে শ্বুটিং কেনেকৈ হয় সেই বস্তুটো আমি দেখুৱাব মানে মই দেখুৱাব নোৱাৰিম তথাপিও মানুহবিলাক চব কেনেকৈ ব্যস্ত হৈ থাকে তাকে মই দেখুৱাম এইটো হৈছে ৰাজীৱ আমাৰ এছ'চিয়েট ডিৰেক্টৰ আৰু আমাৰ মেকআপ আৰ্টিষ্ট লক্ষ্মী চব বৰ হৈছে সেইকাৰণে এতিয়া আমি মোবাইলটো লৈ বহি আছে আমাৰ বহি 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 এতিয়া আমাৰ শ্বুটিং ষ্টাৰ্ট হৈছে আমাৰ আচলতে বহুত দেৰি অথনি বহিলোঁ আউটডোৰ আছিলে কাৰণে এতিয়া আমাৰ আৰম্ভ হৈছে একদম ভাগৰ লাগি যায় আৰু ঘৰ যাবলৈ মন যায় আমাৰ বেহৰবাৰী ডি অ' পি ককন নাম দিছোঁ মই ককন হেৰি নাম দিছোঁ মই ভাল ল'ৰাটো আৰে ঘৰতে যাবলৈ নাপায় কান্দি থাকে এইটো বদনাম দেই বদনাম এইটো হৈছে আমাৰ ৰাজীৱ বৰ দুখ জীৱনত কিয় বা দুখ মই নাজানো কিন্তু চবতকৈ কুল দুখ হৈছে আমাৰ দাদা নতুনকৈ বিয়া হৈছে লাজ কুৰিয়া মানুহ Yeah.
God. iPhone lola. Yes. Pocket iPhone ko bi. No, hosa ke tu iPhone lola. Ma khabi. Kitiya lola. Mukti sir. Kuna dile. Mur poti debe. Wow. Ana sabje. Ajo din din bhutoni hoye chakam paisa ne. Ene kaise Nishita ma kabi sabe mili. Poisa gutai ye tu iPhone loi disu. Tate tu bi bhalke video kora. Thank you. Hello friends, moi ahi ghor palohi etia gasa dhulu ready holu gasa dhui 9 ta bajile uti din tu dekhise ami pe jai moi dekha robo bhat khai se pali you mr riban chakraborty eta bhatu khwa mobile chai se bhat khai khub ba na khai khub ba habit hoise mobile chai se khai riban aru ribanor kokai bhat khai ase একেলগে নাতি আর ককায়ে ভাত খাই আছে প্রিয় বন্ধু সকল আশা কৰিছো আমাৰ আজিৰ ব্লগটো উপভোগ কৰি ভাল পালে এনেকৈ আমি শুটিং কৰো ফুটি মাজত নতুন ব্লগ লৈ আকৌ আপোনালোকৰ মাজলৈ আহিম তেতিয়ালৈকে কমেন্ট কৰিব সাবস্ক্রাইব কৰিব না পাহৰিব